আজি দেৱালী মোৰ ভণ্টিৰ পৰিয়ালটোক ভাত খাবলৈ নিমন্ত্ৰণ কৰিছোঁ ভাত মানে পোলাও আৰু মাংস আৰু পোলাওটো মোৰ ভণ্টিয়ে বনাব তাই সুন্দৰ পোলাও বনায় গতিকে তাইৰ ৰেচিপিটো মই আজি দিম বুলি ভাবিছোঁ এয়া দেখিছোঁ তাই চাউলখিনি ধুই পেলাই এঘণ্টামান থৈ দিছে চাওঁচোন ইয়াৰ পিছত কি কৰে এতিয়া দেখিছোঁ ভণ্টিয়ে পানী উতলাইছে এই পোলাওত দিবৰ বাবে কাৰণ এঘণ্টা সময় ইতিমধ্যে হৈ গ'ল এতিয়া দেখিছোঁ চচপেনটো আকৌ জুইৰ ওপৰত বহাইছে এতিয়া ইয়াতে তাই তেল দিব ৬-৭ জন মানুহৰ বাবে পোলাও গতিকে তেল 4 ভাতৰ চামুচমান দিলে হ'ব নহয় জানো হ'ব বাৰু এতিয়া ইয়াৰ পিছত এয়া দেখিছোঁ ইলাচিবোৰ ফালি ফালি লৈছে গোটা গৰম মছলা অলপ লৈছে এতিয়া এইখিনি লগতে জিৰা গোটা জিৰাও লৈছে এতিয়া গোটা জিৰা গোটা গৰম মছলা এইবোৰ তেলত দিব জিৰা দিলে জিৰাও ভালেখিনিয়ে দিয়া গ'ল প্ৰায় 1 ভাতৰ চামুচ মানে দিয়া গ'ল আৰু গৰম মছলা 1 পেকেট 3টামান ইলাচি সেই অনুপাতে লং দালচেনি এইসমূহ দিয়া গৈছে এইফালে পানীখিনি গৰম হ'বলৈ দি থকাই হৈছে এইখিনি এতিয়া লৰাই দিব লাগিব দেখিছোঁ তাই জাইফলৰ বাকলি গুচাবলৈ ধৰিছে এই জাইফলটো এতিয়া সৰু সৰু টুকুৰা কৰি তেলত দি দিব ৰিফাইন তেলত কেইটা জাইফল লোৱা হৈছে 2টা এটা জাইফল লোৱা হৈছে জাইফলৰ পৰা এটা ধুনীয়া গোন্ধ ইয়াতে ওলাবলৈ ধৰিছে এতিয়া ইয়াতে চাউলখিনি দিব ধৰিছে চাউলখিনি ইতিমধ্যে আমি ধুই পানীখিনি লৰাই দিব লাগিব এতিয়া ইয়াতে সোৱাদ অনুযায়ী নিমখ দিব লাগিব এয়া তাই 4 চামুচে 1 চামুচ আৰু আধা চামুচ 1.5 চামুচ নিমখ দিছে এতিয়া ইয়াতে গৰম পানী দিব লাগিব পানীৰ পৰিমাণটো বহুত গুৰুত্বপূৰ্ণ কথা চাউলখিনি ডুব যোৱাকৈ তাৰ ওপৰত যাতে 1 চেণ্টিমিটাৰমান ওখকৈ পানী থাকে
এনেধৰণে পানী দিব লাগিব পানী বেছি হ'লে পোলাওৰ সোৱাদ নষ্ট হয় গতিকে পানী দিওঁতে সদায় সাৱধান হ'ব লাগে এতিয়া ঢাকি দিব লাগিব এয়া ঢাকনিখন দি দিলোঁ জুইটো বঢ়াই থোৱা আছে এনেধৰণে কিছু সময় তাই ৰান্ধিব চাওঁচোন ইয়াৰ পিছত কি হয় এয়া আমাৰ পোলাও হৈয়ে গ'ল প্ৰায় 10 মিনিটমানৰ ভিতৰতে গেছটো বঢ়াই দিয়া আছিল যিহেতু গতিকে সোনকালে হৈ গ'ল এতিয়া আমি বাঢ়িবলৈ ধৰিছোঁৱেই Aha, sabah. Aha, sabah. ইয়াৰ পিছত মই দিম মাংসৰ ৰেচিপি আপোনালোকে আমাৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জনালোঁ